tu. Eh tu, baba. Duh. So this is my beauty box. Beauty box bhi likho. Hello everyone. Ekhini hondiyar homoy. Ifale mostu ekdom ki bagi bhi hoye ase te ignore koribo background tu. Aru ei hondiyar homoy khinit moi jiu logot okon man kheli thaku. Tai okon man homoy hoye kintu aji hunkale uthi hol. Aru uthi tai okon man mam khoy asile. Ai tege. মই কিবা এটা কাম কৰি আছিলোঁ তেনেকুৱাতে আহি পালিহি মোৰ ওচৰত তাৰপিছত ইয়াত খেলি আছে কোনটো এইটো বাবা দুখ পাবা দেই এইটো বাবা হয় নাই জিঅ' দেখাই দিয়ে এইটো কি হয় এইটো মোক মোৰ ৰুমমেটজনীয়ে দিছিলে গিফ্ট কৰিছিলে আৰু এইটো এনেকৈ আছে ধুনীয়াকৈ গুৱাহাটীত থাকোঁতে মনীষাই দিছিলে আৰু মই ভিডিঅ'টো কৰাৰ কাৰণটো মই আপোনালোকক দেখুৱাইছোঁ ৰ'ব এইটো হৈছে মোৰ বিউটি বক্স বুলি কৈছোঁ কাৰণ আমাৰ মাহঁতৰ লগত এটা খুব ধুনীয়া বিউটি বক্স দিছিলে এনেকৈ টেপ কৰি দিলে খুলি যায় উঠাব পাৰে দুটামান এনেকুৱা ওপৰত এটা থাকে তলত এটা থাকে তেনেকুৱা আপোনালোকৰো আছিলেনে বাৰু আৰু মোক এইটো বিয়াত দিছিলে বিউটি বক্স দেখিছে বৰ মৰম লগা অকণমান ধূলি চুলি হৈ আছিলে যি টি বস্তু সোমাই আছিলে পটককৈ বোলো মই বস্তু এটা বিচাৰি থাকোঁতেই ওলালে ইয়াত এইবোৰ কিবা কিবি বহুত কিবা কিবি ওলাইছে আৰু তাৰ লগতে আৰু এটা বস্তু ওলাইছে যিটো মই আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ জিৱে ক'ৰবাত থৈ দিলা নি এতিয়া এইয়া আপোনালোকে মোক কয় নহয় যিসকলে মানে জানে যে মই আগতে এক্টিং কৰিছিলোঁ তো তেতিয়া নেদেখা ফাগুন বুলি এখন চিৰিয়েল মই কৰিছিলোঁ মোৰ বিয়াৰ আগে আগে আৰু সেইখনে মোৰ লাষ্ট মেগা চিৰিয়েল আছিলে তাৰপাছত বাৰু মই বিয়াৰ পাছত আকৌ বেহৰবে দুদিনমান কৰিছিলোঁ কিন্তু তাৰপাছত আৰু কৰা নাই আৰু সেই মেগা চিৰিয়েলখন এখন মোৰ খুব মানে কি বুলি ক'ম খুব আপোন এটা কেৰেক্টাৰ আছিলে খুব এইখন চিৰিয়েলৰ লগত মোৰ বহুত স্মৃতি জড়িত হৈ আছিলে অজু এখন হাতখন হেৰি হৈ যাব দেই আৰু তাতে পৰিধি নামৰ যিটো মই কেৰেক্টাৰ কৰিছিলোঁ হাতখন থাতখন চেপিব সেই কেৰেক্টাৰটো আছিলে ৰিপৰ্টাৰ কেৰেক্টাৰ আৰু তাতে এইখন আই কাৰ্ড মই লগাইছিলোঁ আৰু সেইখন তেনেকৈ এতিয়াও থৈ দিয়া আছে অকণমান ইংকৰ এইটো যিহেতু বছৰ হৈ গ'ল আৰু এয়া হৈ গৈছে তিনি বছৰ হ'ল এইখন পটককৈ পালোঁ আৰু একদম একেবাৰে স্মৃতি সজীৱ হৈ গ'ল মনত পৰি গ'ল মোৰ শ্বুটিঙৰ দিনকেইটালৈ আৰু ভাবিছোঁ এইটো ধুনীয়াকৈ থৈ দিব লাগিব জিওক ভালকৈ দেখাব লাগিব অঁ জিওৱে আকৌ সেই ইয়াৰিং আৰু এইবিলাক কালাৰফুল বস্তু পাইছে এইখিনিতে বিজি আৰু এইখিনি কিন্তু খুচিব মামাক খুচিব গতিকে এইখন পালোঁ আপোনালোকক দেখুৱাইছোঁ কিন্তু ইয়াত সেই কেৰেক্টাৰটো বৰ বেলেগ ধৰণৰ আছিলে মই প্ৰথমবাৰ নিগেটিভ কেৰেক্টাৰ কৰিছিলোঁ পজিটিভৰ পৰা কেৰেক্টাৰটো নিগেটিভ হৈ গৈছিলে আৰু ৰাইজে বহুত বেছি মৰম দিছিলে কিন্তু হঠাৎ মই আধাতে এৰিব লগা হ'ল লকডাউন মাজত হোৱাৰ কাৰণে মই ঘৰলৈ আচলতে চব ছেট আছিলে খুব ধুনীয়াকৈ আমি মিলাই থৈছিলোঁ যে এনেকুৱাত আমি শ্বুটিং শেষ কৰিম তাৰপাছত ঘৰলৈ আহি দিম বিয়াৰ কাৰণে কিন্তু মাজত লকডাউন হৈ বহুদিন বন্ধ হৈ যোৱাৰ কাৰণে আকৌ ঘৰলৈ মই সোনকালে আহি দিলোঁ অঁ আৰু কি কয় মোৰ কেৰেক্টাৰটো বেলেগে কৰিব লগা হ'ল গতিকে কেতিয়াবা আমাৰ লগত এনেকুৱা হৈ থাকে কিন্তু এইখন মোৰ খুব মৰমৰ জিও মুঠতে এইবিলাকত বিজি অঁ এইটো কি হয় জিও এইটো কি হয় বাবা হয় বাবা ভাল লাগিছে চকু মাৰি দিয়াচোন বাবা অঁ নাচি দিয়া ভাল লাগিছে আগতে নাচি দিছে অঁ গুড গাৰ্ল গুড গাৰ্ল মুৱা জিও গুডিমা গুডি গুডি অঁ এটি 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 বিহু আকৌ বিহু নাচিলে নাচিলে জিও মানুহ নাচিলে বিহুটি আহিলে তুমি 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 অহা বছৰ বিহুত নাচিব পাৰিবা যে অকণ খোজো খোজো কৰিবা নহয় তুমি আইতাৰ লগত যাবা দেই এইটো নাচি ক'ব যাবা অঁ এইডাল পিন্ধি যাবা দেই গুড গাৰ্ল আইডাল আমৈ দিছিলে আকৌ মামুনু আমৈ দিছিলে আকৌ মোক দেখিছা মই ধুনুকৈ ধৰি দিছোঁ যদি মামুনে ভিডিঅ'টো চাই আছোঁ তই দেখিবি তই দিয়া এইডাল আছেই এদিনেই পিন্ধা সেই তাতে গুৱাহাটীতে তাৰপাছত এনেকৈয়ে আছে আৰু আৰে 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 এতিয়া এইবোৰ এইবোৰ নুলিয়াবা যি টি বস্তুবোৰ নুলিয়াবা মামা দেই বাবা জিও বহুত কাম কৰে দেই আমাৰ জিও একদম কামিৰা ছোৱালী অ' জিও পৰিবা পৰিবা মামা পৰিবা দেই পৰিবা একদম বিজি তাই ইমানেই গৰম পৰিছে সেইফালে এ চিটো চলি আছে কিন্তু এ চিটো একোৱে ঠাণ্ডা দিব পৰা নাই ফেনখনো লগাই ল'ব লগা হৈছে একদম অৱস্থা বেয়া আৰু বৰষুণ দিলেও কিনো নেৰানেপেৰা বৰষুণ দিয়ে গৰমটো পৰিলেও মানুহ মাৰি পেলাওঁ নিচিনা কৰে একদম মানে কিবা লগা হৈছে তাই যে গৰমো সোমাইছিলে অ' মা হ'ব নে হ'ব এইটো হাতখন চেপিব এনেকৈ দি দিলে চোৱা এইখন হাতখন ধম হৈ যাব ভয় লাগে দেই ভয় লাগে দেই
সেইবোৰ নকৰে দেই, এইডাল এইডাল নকৰিবা মা, এইডাল মাৰ হয় আকৌ, থৈ দিয়া, তুমি ডাঙৰ হৈ লগাব লাগিব, তই চুলি ডাঙৰ হৈ যাব, চুলিখিনি দীঘল হৈ যাব, তেতিয়া লগাব লাগিব নহয়, নহ'লে পিছত আকৌ ক'ব লাগিব মা তুমি বোলে কোনো থলা নেকি বুলি ক'বা, তেতিয়া মই আকৌ কাণো কৰিব লাগিব, মোক এনেকৈ কেলেই কৈছা বুলি, অঁ এইখিনি ইয়াত ভৰাই দিয়া, ভৰাই দিয়া, আপোনালোকে কৈ থাকে নহয় এতিয়া জিউক মন ভৰি চাই লওক জিউৰ লগত খেলিবলৈ, জিউ ইজু, আৰে বা, পিন্ধা পিন্ধা পিন্ধা, পিন্ধি লোৱা পিন্ধি লোৱা, জিউ পিন্ধি লোৱা পিন্ধি লোৱা, উৰি, আৰে বাপৰে, আৰে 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 আৰে, অ জিউ হাতী হাতী হাতী, জিউ হাতী হাতী, এতিয়া একো নকয়, মামা কোন জো, এতিয়া নিজৰ কামত বিজি দেই। দ্য নেক্সট ডে, কালিৰ ভিডিঅ'টো ইয়া চাওক, আজি কালিৰ ভিডিঅ'টো ৰাতি সেই বেলেগ আৰু একো কৰা নহ'ল, গতিকে আজি মই জিউক মানে এয়া কৃষ্ণ বনাব লৈছিলোঁ, দেখিছে নহয় কৃষ্ণ বনাবলৈ লওঁতে কান্দি কাটি, এয়া আৰু দেখাই দিয়া, এটা মুখখন দেখাই দিয়া, চাওঁ এফালে চাওঁ, নেদেখাই, এয়া এই কৃষ্ণমণি আছে, একো দিবিলে মই আপোনালোকক সেইটো মানে ভিডিঅ' কৰিবলৈ নহ'ল আৰু কৰাহেঁতেন লাজে পালোহেঁতেন, কাৰণ অ' অ' বস্তুবিলাক যেনেকৈ দলিয়ালে, না ধুতি পিন্ধিলে না গহনা কিবা পিন্ধিলে আৰু খুব কান্দিলে, মই ফটোখন আপলোড কৰিম দেই, অ' অ' আজি কিন্তু মই এতিয়া দিনটো এনেকেই ৰাখিম বুলি ভাবিলোঁ, ধুনীয়াকৈ ফুটাই থাকিব লাগিব, কীটনাপনি থাকিব নেকি, কি বেটা, অ' অ' গৰম, অ' জিউ ঠাণ্ডা ঠাণ্ডা, কোন চকু, এইটোকো এইটোকো নোৱা, এইটো নোৱা, এইটো নোৱা, বাবা এইটোকে তোমাৰ বাছুৰি টাইপ বনাই থাকিবা দেই, বাবা বাবা কানহা সুজাজরা কানহা সুজাজরা, তাই সেই মোৰ পাখি এইটো লাগে, সেইটো মোৰ পাখিটো নালাগে বেটা, নালাগে নালাগে, ভাঙি দিলা তুমি আকৌ ভাঙিব, নালাগে নালাগে, হ'ব হ'ব হ'ব, এইটোকে লোৱাচোন বেটা, নালাগে দেই নালাগে দেই, মাম্মা মাম্মা, কৃষ্ণ আকৌ এইফালে আমাৰ গেঞ্জি পিন্ধি মেলি বহি আছে, এতিয়া তাই কান্দা কাটা নাই, যেতিয়া তাইক সেই কৃষ্ণ বনাবলৈ ল'লোঁ কি কান্দা কাটা, একো নিপিন্ধে, গোটেই বস্তু দলিয়াই মেলি উৎপাত, এইটো কি হয়, এইটো টাং ক্লিনাৰ হয় তোমাৰ, যিবা চাফা কৰি চাওঁ নি, মই কৰি দিম নি, কৰি দিছোঁচোন, কৰা আ কৰি পিনে চাফা কৰাচোন, আ কৰি এনেকৈ এনেকৈ কৰা, কৰি চোৱাচোন, কৰা আকৌ, অঁ অঁ কৰা কৰা, গুড গাৰ্ল, আ আ কৰা, আ কৰি দিয়া, দাঁতত নহয় দাঁতত, জিভা জিভা, এ গুড গাৰ্ল, অঁ বা বা পুৰি যাবা সিফালে, অঁ তেনেকৈ কৰা তেনেকৈ কৰা, নিজৰ কাম নিজে কৰিব লাগিব নহয়, অঁ কৰা, জিভাখন দাঁতত নহয় দেই বেটা, দাঁতৰ কাৰণে ব্ৰাছ আছে নহয়, জিভা জিভা, এই দি চোৱা চোৱা মামা, হয়নে তেনেকৈ ন, গুড গাই, বহুত কথা, বহুত ভাল কথা দেই, বহুত ভাল কথা, অঁ নিজে কৰা কৰা কৰা, অঁ মই মোহাৰি দিম, তোমাৰ কিবা লেতেৰা হৈ চব মই কৰি দিম দেই, চফা কৰি দিম দেই, কৰা, জিঅ'ৰ ফটোকেইখনমান যেনে তেনে হ'লগৈ আৰু ভিডিঅ'টো ভালকৈ নহ'লগৈ, আকৌ ট্ৰাই কৰিছিলোঁ, এতিয়া আৰু বাদ দিলোঁ, মুঠতে জন্মাষ্টমীৰ দিনাখন ধুনীয়াকৈ ফটো দুখনমান আপলোড কৰিব পাৰিলেই হ'ল, আৰু আজিৰ ভিডিঅ'টো আপোনালোকে কেতিয়া পাব নাজানো, কিন্তু মই মিলাকৈ দিম বাৰু জন্মাষ্টমীৰ দিনাখন, যাতে জিঅ'ৰ ফটোখন ধুনীয়াকৈ মানে আপোনালোকে চাব পাৰে, তেনেকৈ ভিডিঅ'টো আগবঢ়াবলৈ চেষ্টা কৰিম, কিন্তু এতিয়া ভাত খাই লওক, এতিয়া বিমানে একদম স্পেচিয়েল লাঞ্চ বনাইছে বোলে মোৰ কাৰণে, গতিকে খাওঁগৈ, বিমানে এয়া লাঞ্চত ৰেডি কৰিলে ঔটেঙাৰ লগত গাহৰি মাংস, আৰু ইয়াত দৈও লৈ লৈছোঁ, গৰম দিনত ভাত খোৱাৰ পাছত দৈ খোৱা হয়েই মোৰ প্ৰায়, তাৰপাছত মায়ে বনাইছিলে অকণমান কলডিল, কলডিলৰ চব্জি আৰু স্কোৱাছ বইল, স্কোৱাছটো চব্জি মানে অকণমান হালধি চালধি দি এনেকৈ ভাজি খোৱাতকৈ এনেধৰণে বইল কৰি খালে বেছি ভাল পাওঁ মই, আৰু এনেও গৰমত জাতিলাও কোমোৰা বা স্কোৱাছ এনেকুৱাবিলাক বইল খুব খাওঁ, আপোনালোকে বইল খাই ভাল পায় নাই সেয়া মোক জনাব দেই, আৰু আজি আচলতে মই জিঅ'ৰ লগত ইফাল ইফাল কৰি লাগি থাকোঁতে বিমানে খুব ধুনীয়াকৈ লাঞ্চটো ৰেডি কৰি দিলে, আৰু এতিয়া একদম ধুনীয়াকৈ খাই লওঁ, আৰু এইখিনিতে আপোনালোকক এটা কথা মই কওঁ, এই যে মই দৈ বাতি লৈছোঁ, দৈৰ কথাটো কওঁ দেই,
আপোনালোকে মোক আগত এতিয়াও খুব প্ৰায় মেছেজ আহি থাকে যে প্ৰেগনেন্সি টাইমত আপুনি এইটো খাইছিলেনে সেইটো খাইছিলেনে, কিন্তু মই একদম ৰেগুলাৰ বুলিয়ে ক'ব পাৰি মই দৈ খাইছিলোঁ। আৰু মোৰ যেতিয়া মই খোৱাৰ তালিকাখন শ্বেয়াৰ কৰিছিলোঁ তাত মোক দৈ আছিলে, আপোনালোকে দেখিলে গম পাব। গতিকে দৈ বহুত ভাল হয় প্ৰেগনেন্সি টাইমত, আপোনালোকে যদি কোনোবা প্ৰেগনেণ্ট হৈ আছে তেন্তে খাব। আৰু এইখিনি হৈছে ভিডিঅ' যেতিয়া জিওক ফটোকেইখন মাৰিবৰ কাৰণে এইখিনি আৰু বিহাইণ্ড দ্য চিন ইমান কষ্ট। আজি যে একোৱে পিন্ধিব নিবিচাৰিলে, তাই বিহু টাইমত আকৌ ঠিক আছিলে, তাই তেতিয়া সৰু আছিলে, তাই ইটো সিটো পিন্ধাওঁতে ধুনীয়াকৈ আমনি কৰা নাছিলে। আৰু এটা কথা হয় গৰমৰ কাৰণেও চাগে আমনি পাইছে, তথাপি তাইক ধুনীয়াকৈ মই বতাহ ঠাণ্ডা দি মেলিয়ে কৰাইছিলোঁ, কিন্তু নাই। তথাপিও কেইখনমান ফটো ওলালে আপোনালোকে ইনষ্টাগ্ৰামত চাব। আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, লগ পাই আছোঁ নতুন ব্লগত অতি সোনকালে। বাই বাই, লাভ ইউ অল।